যি মানে ঘটনাটো সংঘটিত কৰিছে বুলি কৈছে ইন্দ্ৰ কুমাৰ পল, তেখেতক ইতিমধ্যে কৰাক্ত কৰা হৈছে, আমি কোৱেশ্যনিং কৰি আছোঁ। আৰু এতিয়া আমাৰ ক্ৰাইম চিনটো প্ৰিজাৰ্ভ কৰা হৈছে ফৰ প্ৰপাৰ ইনভেষ্টিগেশ্যন। ফৰেনচিক টীম আমি মাতি পঠাইছোঁ আৰু আমাৰ যি ক্ৰাইম চিন এক্সপাৰ্ট টীম আছে ফ্ৰম চি আই ডি, সেয়া মাতি পঠাইছোঁ ফটোগ্ৰাফী। এতিয়াতো প্ৰিলিমিনাৰী ষ্টেজত আছে, ইনভেষ্টিগেশ্যন চলি আছে, গতিকে আমি পৰৱৰ্তী পৰ্যায়ত সকলো যাব পাৰিম। এতিয়া পৰ্যন্ত আমি তিনিজনে আছে বুলি গম পাইছোঁ, এজন ইন্দ্ৰমোহন পল যিজন আছে ছাছপেক্টেড একিউজ, তেওঁক কৰাক্ত কৰা হৈছে ইতিমধ্যে, এতিয়া কোৱেশ্যনিঙৰ কাৰণে লৈ যোৱা হৈছে। বাকী আমি ক্ৰাইম চিনটো এতিয়া এক্সামিন কৰি আছোঁ। চিয়ক যিহেতু ক্ৰাইম চিনটো প্ৰিজাৰ্ভ কৰি থোৱা আছে, আমি এক্সপাৰ্ট টীম নহ'লেকে আমি ক্ৰাইম চিনৰ ভিতৰত নোসোমাওঁ। আমি বাহিৰৰ পৰা যিখিনি এনালাইচিছ কৰিব পৰা আছে, এক্সামিন কৰিবলগীয়া আছে, কৰি আছোঁ। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰ।